একমাত্র তরঙ্গ টিভির পর্দায় এই মুহূর্তের তাজা খবর শিলচরে ফের মুন্নাভাই ভাই এমবিবিএস এর আবির্ভাব আবারো বলছে দর্শকদের এই মুহূর্তের সব থেকে বড় খবর পুনরায় ভুয়া ডাক্তার গ্রেফতার শিলচরে ভুয়া ডাক্তার পুলক মালাকারের গ্রেফতারের পর এবার আরেক ভুয়া ডাক্তার গ্রেফতার এবারের ভুয়া ডাক্তারের নাম মীর হোসেন আহমেদ বরভুইয়া অনলাইন থেকে টেথিস্কোপ কিনে ডাক্তার সেজে রোগী দেখে সে শিলচর মেডিকেল কলেজের আউটডোর বিভাগে স্ত্রী রোগ বিশেষজ্ঞ হিসেবে রোগী দেখার সময় ভুলিশ ভুয়া ডাক্তারকে পাকড়াও করে বিস্তারিত দেখুন তরঙ্গ টিভির পর্দায় আজি পুৱাই শিলচৰ মেডিকেল কলেজত এজন ভুৱা চিকিৎসক কৰায়ত্ত কৰা হয় ভুৱা চিকিৎসক চিকিৎসকজনৰ নাম হ'ল মীৰ হুছেইন আহমেদ বৰভূঞা তেইছ বছৰ বয়স তেওঁৰ পিতৃৰ নাম হ'ল য়াহিয়া বৰভূঞা তেওঁ গুণিগ্ৰাম পাৰ্ট টু কাতিগড়াৰ এই ল'ৰাজনে তেইছ বছৰীয়া ল'ৰাজনে যোৱা তিনি চাৰিদিন ধৰি তিনিদিন ধৰি তেওঁ শিলচৰ চিকিৎসা মহাবিদ্যালয়ৰ তেওঁ ভুৱা চিকিৎসক হিচাপে আহি অ' পি ডি ডিপাৰ্টমেণ্টত বহি বহির্ভাগ ডিপাৰ্টমেণ্টত তেওঁ বহি তেওঁ কিছু পেচেণ্ট চাই আছিলে যোৱা দুদিন তেওঁ কোনেও ধৰিব নোৱাৰিলে আজি পুৱাই তেওঁক সন্দেহজনকভাৱে তেওঁক কিছুলোকে তেওঁক সন্দেহ কৰে যে তেওঁ চিকিৎসক নহয় লগে লগে আমি আৰক্ষী লগ গৈ তেওঁক লৈ আহে আৰু লগে লগে আমি মানুহজনক যেতিয়া সোধ পোছ কৰোঁ সোধ পোছ কৰাৰ কালত এই কথা পোহৰলৈ আহে যে তেওঁ এজন সম্পূৰ্ণ ভুৱা এজন যুৱক তেওঁ গুণিৰগ্ৰাম হাইস্কুলত তেওঁ অধ্যয়ন কৰিছে তেওঁ বৰ্তমানলৈকে জনোৱা মতে তাৰ পৰা তেওঁ মেট্ৰিক পাছ কৰিছে আৰু তেওঁ আহি এই তেওঁ যিটো ষ্টেটিস্কোপ তেওঁ ব্যৱহাৰ কৰিছে সেইটো অনলাইন যোগে তেওঁ মঙাই লৈছিলে আৰু সেই ষ্টেটিস্কোপটোক তেওঁ ব্যৱহাৰ কৰি ইয়াত শিঞ্চৰ মেডিকেল কলেজত দুদিন ধৰি তেওঁ আগতে দুদিন ধৰি তেওঁ তাত প্ৰেক্টিছ কৰিছে